স্বাগতম জনাইছোঁ প্ৰথম সংবাদ ষ্টুডিঅ'ত মৰস্মিতা গোস্বামী এটা বিতং বাতৰি বহু জল্পনা কল্পনাৰ অন্তৰত আজি বিটিচিৰ মুখ্য কাৰ্যবাহী সদস্যৰূপে শপত ল'ব UPPLৰ সভাপতি প্ৰমোদ বৰুৱে কোকৰাঝাৰ বৰুফা নগৰৰ গ্ৰীণফিল্ডত আৰম্ভৰ পূৰ্ণ অনুষ্ঠানত শপত ল'ব প্ৰমোদ বৰুৱে আনহাতে BTRৰ উপ মুখ্য কাৰ্যবাহী সদস্যৰূপে শপত গ্ৰহণ কৰিব UPPLৰ গোবিন্দ বসুমতাৰীয়ে ইয়াৰ লগতে কাৰ্যবাহী সদস্যৰূপে শপত গ্ৰহণ কৰিব বিজেপিৰ দুজনকৈ নিৰ্বাচিত সদস্য আৰু গণ সুৰক্ষা পাৰ্টিৰ এজন সদস্যই শপত গ্ৰহণৰ বাবে ইতিমধ্যে সাজু কৰি তোলা হৈছে বৰুফা নগৰৰ গ্ৰীণফিল্ড অনুষ্ঠানত উপস্থিত থাকিব মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত কুমাৰ দাস মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাকে ধৰি বহু মন্ত্ৰী বিধায়ক অনুষ্ঠানত উপস্থিত থাকিব ত্ৰিপুৰাৰ উপ মুখ্যমন্ত্ৰী আনহাতে মহানগৰীৰ লিলি হোটেলৰ পৰা নজৰবন্দী কৰি ৰখা নিৰ্বাচিত সদস্যসকলক ইতিমধ্যে এখন বিশেষ বাছেৰে কুকুৰাঝাৰলৈ লৈ যোৱা হয় পুনৰবাৰ জনাওঁ যে ইতিমধ্যেই বহু জল্পনা কল্পনাৰ অন্তত সেই অৱসান ঘটিছে অপেক্ষাৰ আৰু আজি BTCৰ মুখ্য কাৰ্যবাহী সদস্যৰূপে শপত গ্ৰহণ কৰিব UPPLৰ সভাপতি প্ৰমোদ বৰুৱে আৰু ইতিমধ্যে কোকৰাঝাৰৰ বৰুফা নগৰ গ্ৰীণফিল্ড সাজু কৰি তোলা হৈছে আজি শপত গ্ৰহণ অনুষ্ঠানৰ বাবে আৰু কালিৰ দিনটোত আমি দেখুৱাইছিলোঁ পুৱাৰ ভাগত যে কেনেদৰে প্ৰস্তুতি প্ৰায় তুংগত আছিল ক্ষিপ্ৰ গতিৰে ইতিমধ্যেই সম্পূৰ্ণ প্ৰস্তুত কৰি তোলা হৈছে আজি 10 বজাৰ ভিতৰত যিহেতু তাত শপত গ্ৰহণ অনুষ্ঠান সম্পন্ন হ'ব গতিকে 10 বজাৰ আগে আগে সকলো প্ৰস্তুতি ইতিমধ্যে সম্পন্ন কৰি তোলা হ'ব কোকৰাঝাৰ বৰুফা নগৰ গ্ৰীণফিল্ডত আৰু ইতিমধ্যেই BTRৰ উপ মুখ্য কাৰ্যবাহী সদস্যৰূপে শপত গ্ৰহণ কৰিব আজি UPPLৰ গোবিন্দ বসুমতাৰীয়ে লগতে কাৰ্যবাহী সদস্যৰূপে শপত ল'ব বিজেপিৰ দুজনকৈ নিৰ্বাচিত সদস্য আৰু গণ সুৰক্ষা পাৰ্টিৰ এজন সদস্য ইতিমধ্যে BTRৰ নিৰ্বাচনক লৈ যথেষ্ট উৎকণ্ঠা আছিল ৰাজ্যত যিহেতু বহুত জল্পনা কল্পনা আছিল যে BPFক উফৰাই কেনেদৰে আচলতে UPPLে তাত খোপনি গুটিব লগতে সমান্তৰালভাৱে দেখিবলৈ পোৱা গৈছে এই যৌথ চৰকাৰত ইতিমধ্যে সহযোগিতা থাকিব ভাৰতীয় জনতা পাৰ্টি আৰু গণ সুৰক্ষা পাৰ্টিৰ গতিকে যৌথ এই চৰকাৰৰ আজি শপত গ্ৰহণ অনুষ্ঠান আৰু ইতিমধ্যে আমি জনাইছোঁ শপত গ্ৰহণৰ বাবে ইতিমধ্যে বৰুফা নগৰৰ গ্ৰীণফিল্ড সাজু কৰি তোলা হৈছে আৰু আজি BTCৰ মুখ্য কাৰ্যবাহী সদস্যৰূপে শপত গ্ৰহণ কৰিব UPPLৰ সভাপতি প্ৰমোদ বৰুৱে আৰু সকলো প্ৰস্তুতি তুংগত আছে ইতিমধ্যে BTRৰ বাবে নিৰ্বাচনৰ বাবে প্ৰতিটো ৰাজনৈতিক দলে কঁকালত টঙালি বান্ধিছিল বহু জল্পনা কল্পনা উৎকণ্ঠা আছিল যে পুনৰবাৰ BPF এটা চৰকাৰ গঠন কৰিব নে UPPLৰ তাত উত্থান হ'ব তাক লৈ ইতিমধ্যে দেখিবলৈ পোৱা গৈছিল যে যিদিনাখন নিৰ্বাচনৰ পৰৱৰ্তী সময়ছোৱাত ভোট গণনাৰ সময়ছোৱাতো দেখিবলৈ পোৱা গৈছে উৎকণ্ঠা আছিল আৰু সেই সময়ছোৱাত তাত ইতিমধ্যে যৌথ চৰকাৰ হ'ব UPPL BJP আৰু গণ সুৰক্ষা পাৰ্টিৰ আৰু ইতিমধ্যে আমি জনাইছোঁ যে আজি বৰুফা নগৰৰ গ্ৰীণফিল্ডত পুৱা 10 বজাত আছে শপত গ্ৰহণ অনুষ্ঠান আৰু আজি শপত গ্ৰহণ অনুষ্ঠানত উপস্থিত থাকিব মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাস মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাকে ধৰি বহু মন্ত্ৰী বিধায়ক অনুষ্ঠানত উপস্থিত থাকিব ত্ৰিপুৰাৰ উপ মুখ্যমন্ত্ৰী আনহাতে মহানগৰীৰ লিলি হোটেলত নজৰবন্দী কৰি ৰখা নিৰ্বাচিত সদস্যসকলক এখন বিশেষ বাছেৰে কুকুৰাঝাৰলৈ লৈ যোৱা হয় লিলি হোটেলত ইতিমধ্যেই 36টাকৈ কোঠা বুক কৰি নিৰ্বাচিত প্ৰাৰ্থীসকলক ৰখা হৈছিল নজৰবন্দী কৰি ৰখা হৈছিল যাতে কোনেও তাত তেওঁলোকৰ সৈতে যোগাযোগ কৰিব নোৱাৰে বা কোনো প্ৰাৰ্থীয়ে যাতে বাহিৰলৈ ওলাই আহিব নোৱাৰে নিৰ্বাচিত প্ৰাৰ্থীয়ে গতিকে তাৰপিছতো এখন বিশেষ বাছেৰে তেওঁলোকক কালি কুকুৰাঝাৰলৈ লৈ যোৱা হৈছে আৰু আজি আছে বিশেষ শপত গ্ৰহণ অনুষ্ঠান যি কথা ইতিমধ্যে আমি উল্লেখ কৰিছোঁ যে আজি পুৱা 10 বজাত কোকৰাঝাৰ বৰুফা নগৰৰ গ্ৰীণফিল্ডত আছে শপত গ্ৰহণ BTCৰ মুখ্য কাৰ্যবাহী সদস্যৰূপে আজি শপত ল'ব UPPLৰ সভাপতি প্ৰমোদ বৰুৱে ইতিমধ্যে পৰিৱৰ্তনৰ তেওঁ আশ্বাস প্ৰদান কৰিছে আৰু বহু নিৰ্বাচনীৰ প্ৰতিশ্ৰুতি যি আছে সেই প্ৰতিশ্ৰুতিসমূহ পূৰণৰ দিশে অগ্ৰসৰ হোৱাৰ কথা ইতিমধ্যেই উল্লেখ কৰিছে প্ৰমোদ বৰুৱে প্ৰমোদ বড়োৰ আজিৰ ৰাজ অভিষেক আৰু গ্ৰীণফিল্ডত আৰম্ভৰ পূৰ্ণ আজি অনুষ্ঠান ইফালে BJP UPP